Hello everyone, welcome back to my channel. আপোনালোক সকলোকে মোৰ চেনেলৰ নতুন এটা ব্লগলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু আমাৰো ভালে। আজিৰ ব্লগটো ষ্টাৰ্ট কৰিছো এটা ৰেচিপিৰে আৰু এতিয়া মই আপোনালোকৰ লগত শেয়াৰ কৰিবলৈ লৈছো সুজিৰ এটা ৰেচিপি একদম সহজতে বনাব। এয়া কেৰাহীত দিছো মই 2 চামুচ ঘি আৰু গলাৰ লগে লগে এয়া দিছো 1 কাপ জোখৰ সুজি। সুজিখিনি ভালদৰে ভাজি লম ইয়াৰ ভজা গুণটো ওলোৱালৈকে। আৰু ইয়া সুজিখিনি ভাজি থাকুতে এচিকুট নিমখো দি দিছো তেতিয়া মিঠাটো ব্যালেন্স হয়। মই এতিয়া ইয়াতে আৰু অকনমান ঘি মিলাই দিছো। প্ৰথমতে হৰহকে ঘি নিদি আমি অকনকে যদি এনেদৰে মিলাই থাকো তেতিয়া হলে সুজিখিনি বেছি ভাল হয়। এনেদৰে সুজিখিনি 5 মিনিট মান ভাজি ললো লো ফ্লেমত আৰু ধুনিয়াকে ভাজ খাইছে। এতিয়া দিছো কুহুমিয়া গৰম পানী 1 কাপ। একেবাৰে উতলা পানী দিব নালাগে। পানীখিনি দিয়াৰ পাছতে এয়া দিছো চেনি আৰু চেনি মই দিছো ডাঙৰ চামুচেৰে 3 চামুচ জোখৰ দি চেনিখিনি দিয়াৰ পিছতে ভালদৰে লৰাই মেলি এতিয়া একেবাৰে কম সিমত ঢাকনখন লগাই দিম অকনমান সময়ৰ কাৰণে 2 মিনিট মানৰ কাৰণে ৰাখিম এনেদৰে। আৰু এইফালে সুজিৰ পানীখিনি শুকাই আহিছে আৰু কেৰাহীৰ পৰা ধুনীয়াকৈ এৰাই আহিছে আৰু এতিয়া আমাৰ সুজিখিনি হৈ গৈছে। এটা বাউলত নমাই ৰাখিম। বাউলটোত এতিয়া ভালদৰে সেট কৰি লম সুজিখিনি আৰু ঠাণ্ডা হোৱাৰ লগে লগে নিজৰ পছন্দ মতে সাইজত কাটি ললে হ'ল আৰু এনেদৰে বনোৱা সুজি খাবলে টেষ্টটো ভাল হয় আৰু লৰাছৰিও খাই ভাল পায়। আৰু ওপৰতে মই অকনমান এলমন্ড কাটি দিছো সৰু সৰুকে। কলখাৰৰ পেকেট এনেদৰে কিনিবলৈ পায় দোকানত আৰু ইয়াৰে মই এতিয়া অলপ তিয়াই থম আৰু আজি বনাম অমিতা আৰু বুটৰ খাৰ। আৰু মই ইয়া লৈছো অকনমান পানী দি তিয়াই থম। এয়া এইখিনি আজি ইউজ কৰিম খাৰ বনাবলৈ। কেৰাহীখন পাতি ললো ইয়া দিছো তেল। এটাখিনি এইটো সাইজত কাটি লৈছো আৰু লগতে লৈছো মই ইয়া বুট কেইটামান। ইয়া বুট হৈছে প্ৰসাদৰ লগৰ বুট। বুট কেইটা বাছি গলাই লৈছো। মই এতিয়া কেইটামান দিছো মেথি গুটি আৰু মেথি গুটি কেইটা ফুটি অহাৰ লগে লগে ইয়াতে দিছো তেজপাত আৰু শুকান জলকীয়া। অমিতা আৰু বুটখিনি একেলগে দি দিছো। ইয়াতে দিছো এতিয়া সোৱাদ অনুসৰি নিমখ আৰু খাৰ বনালে হালধি দিয়া নহয়। এয়া অলপ দিছো এতিয়া গৰম পানী আৰু লগতে এতিয়া দি দিছো এয়া তিয়াই ৰখা কলখাৰখিনি মই চেকি ললো এতিয়া দি দিছো আৰু ভালদৰে লৰাই মেলি এতিয়া ঢাকনখন লগাই সিজিবলৈ দিম। এয়া ধুনীয়াকৈ উতলি আছে আৰু মই অকনমান পানী দিলো ইয়াত আৰু পানীখিনি শুকাই গলে মাজে মাজে প্ৰয়োজন হলে অলপ অলপ দি সিজাই লম। কলখাৰ দিয়াৰ কাৰণে অমিতাখিনি অকনমান কলা নিচিনা লাগিছে আৰু আপোনালোকে কলখাৰ নাথাকিলে সোডাও দিব পাৰে। দুটা কেঁচা জলকীয়া এখন লগাই দিছো ধুনীয়াকৈ উতলি আছে আৰু লাষ্টত এটুকুৰা আদা লৈ লৈছো ইয়াৰ আদা দিছো। আৰু খাৰ বনালে সদায় লাষ্টত কেঁচা আদাটো এনেদৰে পিহি দিব লাগে আৰু দিছো কেঁচা মিঠাতেল। খাৰৰ আসল টেষ্টটো তেতিয়াহে ওলাই। অমিতা আৰু বুটৰ খাৰ ৰেডি হৈ গৈছে। লগতে অকনমান কেঁচা ধনিয়া পাতো দি দিছো। এইফালে এইখিনি আছিলে ধোৱা মগু প্ৰসাদৰ মগু। এইখিনি এতিয়া বৰ বনাব লাগিব আৰু লগতে এইখিনি হৈছে শুকলতি পাত ঘৰতে আছিলে এতিয়া মিক্সিত মাৰি লম।
সোৱাদ অনুসৰি নিমখ, অকণমান হালধি আৰু অকণমান দিছোঁ গৰম মছলা। গোটেইখিনি মিক্স কৰি এতিয়া এটা এটাকৈ বৰ বনাই যাম। কাষ্ট আইৰণৰ টাৱাখন পাতি লৈছোঁ বহুদিনৰ মূৰত। ইয়াতে তেল দি দিছোঁ। এই কাষ্ট আইৰণৰ টাৱাখন মই আজি বহু দিনৰ মূৰত ইউজ কৰিছোঁ। আচলতে আমি যিমান পাৰোঁ ইমান আইৰণ বা লোহা কেৰাহীতহে বনাই খাব লাগে। চিলভাৰ বা নন ষ্টিকৰ বস্তুবোৰ প্ৰায় এভইড কৰিব লাগে। আমাৰ স্বাস্থ্যৰ কাৰণে একেবাৰে ভাল নহয়। তথাপি গধুৰ কাৰণে মোৰ ইউজ কৰা তেনেকৈ নহয়। এয়া আমাৰ বৰ ৰেডি হৈ গ'ল। আৰু আজি যে বনাইছোঁ এয়া শুকলতিৰ বৰ, স্বাস্থ্যৰ কাৰণে যথেষ্ট ভাল। আৰু মই মাজে সময়ে বনাওঁ, আমাৰ ঘৰতে গছ আছে এজোপা। আৰু মোৰ আজিৰ এই দিনৰ আইটেম ৰেডি হৈ গ'ল। এতিয়া উলিয়াই লৈছোঁ। আজিৰ ৰেচিপি দুটা হৈছে শুকলতি আৰু মগুৰ বৰ, আৰু এইফালে হৈছে অমিতা আৰু বুটৰ খাৰ। আৰু আপোনালোকে যদি বনোৱা নাই এনেদৰে এবাৰ খাই চাব। সকলোৱে জানে, তথাপি মই আজি বনোৱাৰ কাৰণে শ্বেয়াৰ কৰি দিলোঁ আপোনালোকৰ লগত। কেনেকুৱা পালে আজি ৰেচিপিকেইটা জনাব। আৰু পাকঘৰত এতিয়া মোৰ ভাত পানী বনাই ৰেডি, বিৰাট গৰম উঠিছে। এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কেইটামান বস্তু অনলাইনত লৈ ৰাখিছিলোঁ ব'লক। আৰু অনলাইনৰ পৰা কেইটামান সৰু সৰু বস্তু লৈছিলোঁ কিটচেন আৰু ডেকৰেশ্যনৰ কাৰণে। আৰু ইউজ কৰাৰ আগতে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কি লৈছিলোঁ। তেতিয়াহ'লে ব'লক বস্তুকেইটা আপোনালোকক দেখুৱাই লওঁ। আৰু মই ল'লোঁ কিটচেনৰ কাৰণে এইখন উডেন শ্বপিং বৰ্ড, ৰাউণ্ড শ্বেপৰ। আৰু এইখন আমি চাৰ্ভিং ট্ৰে হিচাপেও ইউজ কৰিব পাৰোঁ। ধুনীয়া কোৱালিটি। এইখনো হৈছে উডেন ট্ৰে। এইখন মই লৈছোঁ ডাইনিং টেবুলত ৰাখিবৰ কাৰণে। আৰু এয়া চব ফিনিচিংটো এনেকুৱা ৰাফ টাইপৰ হৈ আছে। কিটচেন নাইবা লিভিং ৰুমতো ৰাখিব পাৰোঁ ডেকৰেশ্যনৰ কাৰণে। আৰু মই গোটেইকেইটা বস্তু লৈছোঁ আজি এমাজনৰ পৰা। আৰু তাৰপিছত লৈছোঁ এয়া এক্ৰিলিক মিৰৰ বুলি কয়। এক্ৰিলিক মিৰৰ হয়, ৰাউণ্ড শ্বেপৰ। এনেকুৱা 4খন আহিছে। আৰু এইকেইখন মই DIY বনাবলৈ আনিছোঁ। আৰু আপোনালোকক দেখুৱাম কেনেদৰে মই DIY এই মিৰৰ ইউজ কৰি পেলাই বনাওঁ। আৰু এইকেইখন মই আনিছোঁ ৱাল ডেকৰেশ্যনৰ কাৰণে, আপোনালোকক দেখুৱাম মই। এয়া এণ্টি শ্লিপ মেট বুলি কয়, এয়া এণ্টি শ্লিপ মেট। আৰু এয়া আমি কিটচেনৰ ড্ৰয়াৰ বা কেবিনেটবোৰত লগাব পাৰোঁ। আৰু আপোনালোকক দেখুৱাম বাৰু মই লগোৱাৰ টাইমত। এটা ৰোল আছে ইয়াতে এণ্টি শ্লিপ মেট আছে। আৰু ল'লোঁ মই এয়া দুটা পেকেটত আহিছে এয়া ষ্ট্ৰিং লাইট। এনেধৰণৰ আছে। এতিয়া মই খুলি নেদেখুৱাওঁ, আপোনালোকক যেতিয়া ইউজ কৰিম তেতিয়া আপোনালোকক দেখুৱাম। এনেকুৱা ধৰণৰ 4টাকৈ আহিছে এটা পেকেটত। আৰু মই আনিছোঁ 2টা পেকেট। আৰু তাৰপিছত ল'লোঁ মই আৰু এটা ষ্ট্ৰিং লাইট। এইটো হৈছে USB পৰ্ট, ইয়াৰ বেটেৰী অপাৰেটেড। আৰু আন এটা লাইট লৈছোঁ। এইটো এটা সৰু সৰু বল টাইপৰ লাইট, আৰু মই এইখিনি আনিছোঁ ডেকৰেশ্যনৰ কাৰণে। আৰু ক'ত ইউজ কৰোঁ আপোনালোকক দেখুৱাম। এইকেইটাই হৈছে বস্তু। আৰু লগতে আৰু এটা বস্তু দেখাম ৰ'ব, অনলাইনৰ পৰা অনা। আপোনালোকে যে দেখিছে মোৰ এই চুইদাৰযোৰ, এইযোৰ মই ল'লোঁ অনলাইনৰ পৰাই। এইযোৰ মই লৈছিলোঁ মিন্ত্ৰাৰ পৰা, তেতিয়া ডিছকাউণ্ট দি আছিলে। আৰু আপোনালোকক ভালদৰে দেখুৱাইছোঁ ৰ'ব। আৰু চুইদাৰটো হৈছে এইটো, পেণ্টটো পেৰেডেল হয়, এয়া পেৰেডেল পেণ্টৰ হয়। আৰু এখন দুপাট্টাখন এইখন ইয়াতে চিলভাৰ কালাৰৰ লেচ দিয়া আছে। আৰু 3/4 হয় হাতটো, বিৰাট কমফৰ্টেবল হয় পিন্ধিবলৈ। কেনেকুৱা লাগিছে জনাব চুইদাৰটো। আৰু এইকেইটাই আছিলে মোৰ অনলাইনৰ পৰা অনা বস্তু। আপোনালোকৰ কেনেকুৱা লাগিলে বস্তুকেইটা কমেণ্ট কৰি জনাব। আৰু ইয়াৰ লিংকবোৰ মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে চাব পাৰিব। ইমানতে সামৰিছোঁ। আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। যদিহে ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়া মোৰ আহিব লগা সকলোবোৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব। পুনৰ লগ পাম নতুন এটা ব্লগৰ সৈতে। সকলো সুস্থ থাকক, কুশলে থাকক। আজিলৈ বাই বাই।